নমস্কাৰ বন্ধুসকল, মই জিত আপোনালোকে চাই আছে সামচলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে ছ'চিয়েল মিডিয়াত চৰ্চিত আইমী বৰুৱা। নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ সন্দৰ্ভত অভিনেত্ৰীগৰাকীয়ে কৰা মন্তব্য প্ৰভাৱ পেলাইছে নেকি নিৰ্বাচনত? অভিনেত্ৰী আইমী বৰুৱাৰ এটা মন্তব্যক লৈ ছ'চিয়েল মিডিয়াত চলিছে ব্যাপক চৰ্চা। জাগীৰোড সমষ্টিত বিজেপিৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি অভিনেত্ৰীগৰাকীয়ে কা আমি মানিমেই কাম আগ লাগিব বুলি ভাষণ প্ৰসংগত উল্লেখ কৰাৰ লগে লগে চৌদিশে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। শনিবাৰে ভোটগ্ৰহণ অনুষ্ঠিত হোৱা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক্ষণত ছ'চিয়েল মিডিয়াত আইমী বৰুৱাৰ সেই মন্তব্যটোৱে ছ'চিয়েল মিডিয়াত চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছিল। নাগৰিকত্ব সংশোধনী আইনক লৈ অভিনেত্ৰীগৰাকীয়ে কৰা মন্তব্যত ক্ষুব্ধ হৈ পৰিছিল একাংশ লোক। 2019 বৰ্ষৰ ডিচেম্বৰ আৰু 2020 বৰ্ষৰ জানুৱাৰী মাহত ৰাজ্যজুৰি নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনে ব্যাপক ৰূপ ধাৰণ কৰিছিল। উজনি অসমত সৰ্বাধিক প্ৰভাৱ পেলাইছিল নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনে। ৰাজ্যৰ বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ সমাজ প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছিল আন্দোলনত। কিন্তু পিছৰ সময়ছোৱাত যদিও আন্দোলনৰ গতি স্তিমিত হয়, তথাপি একাংশৰ ভিতৰি ভিতৰি ক্ষোভ আছিল বিতৰ্কিত আইনখনৰ বিৰুদ্ধে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰতে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰসকলে কৌশলৰে আঁতৰাই ৰাখিছিল কাৰ প্ৰসংগ। কিন্তু ভোটদানৰ দুদিন পূৰ্বে অভিনেত্ৰী আইমীয়ে কৰা মন্তব্যই শনিবাৰে ভোটগ্ৰহণত কিছু প্ৰভাৱ পৰিছে বুলি ক'ব খোজে একাংশই। সেইদৰে নিৰ্বাচন অনুষ্ঠিত হ'বলৈ বাকী থকা কিছু সমষ্টিত অভিনেত্ৰীগৰাকীৰ মন্তব্য প্ৰভাৱ পৰিব বুলি বিভিন্ন মহলত চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে অসম বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটদান সম্পন্ন। প্ৰথম পৰ্যায়ৰ সামগ্ৰিক ভোটদান 77.01%। সম্পন্ন হ'ল বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া। শনিবাৰৰ দিনটোত ৰাজ্যৰ প্ৰায় সকলো ভোটকেন্দ্ৰতে ভোটাৰৰ ব্যাপক সমাগম দেখিবলৈ পোৱা গ'ল। প্ৰথম পৰ্যায়ৰ সৰ্বমুঠ 47টা সমষ্টিত সামগ্ৰিক ভোটৰ হাৰ 77.01% বুলি জানিব পৰা গৈছে। কিন্তু এই হাৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে নিৰ্বাচন আয়োগে। উল্লেখযোগ্য যে এইবাৰ নিৰ্বাচন আগতকৈ কিছু ব্যতিক্ৰম। কৰোনা বিধি মানি সকলো ভোটাৰে সাব্যস্ত কৰিবলগীয়া হৈছে ভোটদান। আনহাতে প্ৰথম পৰ্যায়ৰ 47টা সমষ্টিৰ ভিতৰত 20টা সমষ্টিত হোৱা অভাৱনীয় ভোটদানে কিহৰ ইংগিত প্ৰদান কৰিছে সেই লৈও ৰাজনৈতিক মহলত ব্যাপক চৰ্চা চলা দেখা গৈছে। আনহাতে ডিব্ৰুগড়ত ভোটদান কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যত পুনৰ মিত্ৰজোঁটৰ চৰকাৰ হ'ব বুলি দাবী কৰিছে। আনহাতে ভোটদানৰ বৃদ্ধিৰ হাৰে ৰাইজ কংগ্ৰেছৰ পক্ষত থকাৰ ইংগিত দিছে বুলি দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। ঠিক সেইদৰে লুৰিণজ্যোতি গগৈয়ে কয় যে জাতীয়তাবাদৰ ভেটি শক্তিশালী কৰিবলৈ ওলাই আহিছে ৰাইজ। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে বাংলাদেশ ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদী। মোদীয়ে নিৰ্বাচনী আচৰণ বিধি ভংগ কৰাৰ অভিযোগ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। বাংলাদেশ ভ্ৰমণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মোদীয়ে নিৰ্বাচনী আচৰণ বিধি ভংগ কৰাৰ অভিযোগ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে প্ৰায়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কটাক্ষ কৰি মন্তব্য কৰা দেখা যায়। ইয়াৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচীৰে বাংলাদেশত উপস্থিত হৈছে। মোদীৰ বাংলাদেশ ভ্ৰমণক লৈ তীব্ৰ কটাক্ষ কৰিছে মমতা বেনাৰ্জীয়ে। পশ্চিমবংগৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দিনা মমতা বেনাৰ্জীয়ে কয় যে মোদীয়ে বাংলাদেশত বহি ভোটৰ মাৰ্কেটিং কৰি আছে। প্ৰথমে কৈছিল বাংলাদেশৰ পৰা আমি অনুপ্ৰৱেশকাৰী আনিছোঁ আৰু এতিয়া নিজেই গৈ বাংলাদেশত বহি আছে। লগতে তেওঁ কয় যে 2019 চনত বাংলাদেশৰ এগৰাকী অভিনেতা আমাৰ ৰেলীত অংশগ্ৰহণ কৰিছিল। তেতিয়া বিজেপি চৰকাৰে তেওঁৰ ভিছা বাতিল কৰিছিল। কিন্তু আজি ভোটদান চলি আছে আৰু আপুনি বাংলাদেশত বহি আছে, আপোনাৰ ভিছা কিয় বাতিল নহ'ল? এই বিষয়ে মই নিৰ্বাচনী আয়োগত অৱগত কৰিম। এক জনসভা সম্বোধন কৰি মমতা বেনাৰ্জীয়ে কয় যে নিৰ্বাচনৰ দিনা মোদীয়ে বাংলাদেশত গৈ ভাষণ দিয়ে, তেওঁ নিৰ্বাচনী আচৰণ বিধি ভংগ কৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে সাৱধান, দেশত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। বিগত 24 ঘণ্টাত দেশত পুনৰ 62,000ৰ অধিক লোক আক্ৰান্ত হৈছে মহামাৰী কভিড-19ত। সাৱধান, কৰোনাই আকৌ লৈছে ভয়ংকৰ ৰূপ। মাত্ৰ 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত হৈছে 62,258গৰাকী ব্যক্তি। লগতে যোৱা 24 ঘণ্টাত 291গৰাকী ৰোগীৰ মৃত্যু হৈছে ভাৰতত। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰা তথ্য অনুসৰি চলিত বছৰত এটা দিনত কৰোনাত আক্ৰান্তৰ সংখ্যা এয়াই হৈছে সৰ্বাধিক। উল্লেখযোগ্য যে দেশৰ ভিতৰতে কৰোনাই সৰ্বাধিক ক্ষতিগ্ৰস্ত কৰা ৰাজ্যখন হৈছে মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰত বিগত 24 ঘণ্টাত 35,000ৰ অধিক লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে অতি শীঘ্ৰে এয়াৰ ইণ্ডিয়া হ'ব ব্যক্তিগতকৰণ। প্ৰতিদিনে 20 কোটি টকা লোকচান, 60,000 কোটি টকাৰ ঋণ। চৰকাৰী এয়াৰলাইন কোম্পানী এয়াৰ ইণ্ডিয়াক লৈ এটা ডাঙৰ খবৰ আহিছে।
অতি শীঘ্ৰে এয়াৰ ইণ্ডিয়া হ'ব পাৰে ব্যক্তিগতকৰণ। দৰাচলতে কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীয়ে শনিবাৰে কয় যে এতিয়া চৰকাৰৰ সন্মুখত কেৱল দুটা বিকল্প আছে, এটা হ'ল এয়াৰ ইণ্ডিয়াৰ ব্যক্তিগতকৰণ কৰা আৰু আনটো হ'ল এয়াৰ ইণ্ডিয়া বন্ধ কৰা। মন্ত্ৰীগৰাকীয়ে কয় যে এতিয়া এয়াৰ ইণ্ডিয়াক সম্পূৰ্ণৰূপে ব্যক্তিগতকৰণ কৰা হ'ব অথবা বন্ধ কৰি দিয়া হ'ব। মন্ত্ৰীগৰাকীৰ মতে এয়াৰ ইণ্ডিয়াক বিক্ৰী কৰাৰ বাবে অতি শীঘ্ৰে বিত্তীয় ব্যৱস্থা কৰা হ'ব। উল্লেখযোগ্য যে চৰকাৰে এয়াৰ ইণ্ডিয়াৰ 1% অংশীদাৰিত্ব বিক্ৰী কৰাৰ কথা চিন্তা কৰিছে। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এয়াৰ ইণ্ডিয়াৰ টকা আহে যদিও প্ৰতিদিনে 20 কোটি টকা লোকচান হয়। কোম্পানীৰ ওপৰত এতিয়া 60,000 কোটি টকা ঋণ আছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে জম্মু কাশ্মীৰত পুনৰ সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ। এই সংঘৰ্ষত সেনাৰ গুলিত নিহত হৈছে 2 সন্ত্ৰাসবাদী। দক্ষিণ কাশ্মীৰৰ অনন্তনাগত সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ। এই সংঘৰ্ষত 2 সন্ত্ৰাসবাদী নিহত হৈছে সেনাৰ গুলিত। শনিবাৰে নিশা বাংগম এলেকাত এই গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে। সন্ত্ৰাসবাদী কেইটা আত্মগোপন কৰি থকাৰ খবৰ পাই সেনাই চলাইছিল অভিযান। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে চৰত হেলিকপ্টাৰেৰে নাৰায়ণ ডেকাৰ চমক। আজমল কংগ্ৰেছৰ ভয়ত সংখ্যালঘু ৰাইজ নচলে। এই মন্তব্য বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ তথা বিহাৰৰ উদ্যোগ মন্ত্ৰী শ্বাহনৱাজ হুছেইনৰ। ৰাজ্যত তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'ব লগা সমষ্টিসমূহত এতিয়া ব্যাপক প্ৰচাৰত নামি পৰিছে ৰাজনৈতিক দলসমূহে। নিজ নিজ দলৰ প্ৰাৰ্থীসকলৰ হৈ প্ৰচাৰ আৰম্ভ কৰিছে হাই প্ৰফাইল ষ্টাৰ কেম্পেইনাৰসকলে। বৰক্ষেত্ৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী নাৰায়ণ ডেকাৰ হৈ শনিবাৰে সমষ্টিটোত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ হেলিকপ্টাৰত উপস্থিত হয় বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ তথা বিহাৰৰ উদ্যোগ মন্ত্ৰী শ্বাহনৱাজ হুছেইন। বৰক্ষেত্ৰীৰ চৰাঞ্চলৰ কুৰিহামাৰীত অনুষ্ঠিত হোৱা এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে বিহাৰৰ উদ্যোগ মন্ত্ৰীগৰাকীয়ে। সংখ্যালঘু অধ্যুষিত চৰাঞ্চলত অনুষ্ঠিত হোৱা সভাখনত প্ৰায় 10,000 সংখ্যালঘু লোক উপস্থিত থাকে। সভাখনত উপস্থিত থাকি বিহাৰৰ উদ্যোগ মন্ত্ৰীগৰাকীয়ে কয় যে বৰক্ষেত্ৰীত এইবাৰ নাৰায়ণ ডেকাৰ জয় নিশ্চিত। বৰক্ষেত্ৰীৰ সংখ্যালঘু ৰাইজে নাৰায়ণ ডেকাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভাল পায়। কংগ্ৰেছক তীব্ৰ সমালোচনা কৰি মন্ত্ৰীগৰাকীয়ে কয় যে আজমল আৰু কংগ্ৰেছৰ ভয়ত এতিয়া আৰু সংখ্যালঘু ৰাইজ নচলে। বিজেপিৰ উন্নয়ন আৰু সমবিকাশ দেখি ৰাইজ ওলাই আহিছে। অসমৰ সংখ্যালঘু ৰাইজ বিজেপিৰ লগত থকা বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। আনহাতে বৰক্ষেত্ৰীৰ বিজেপি প্ৰাৰ্থী নাৰায়ণ ডেকাই কংগ্ৰেছক সমালোচনা কৰি কয় যে কংগ্ৰেছে দুই ভোটৰ সজাই সংখ্যালঘু ৰাইজক হাৰাশাস্তি কৰি নিকৃষ্ট ৰাজনীতি কৰিছিল। বিজেপিয়ে এজনো দুই ভোটাৰ সৃষ্টি কৰা নাই। ৰাইজে কংগ্ৰেছৰ 5 গেৰাণ্টিক বিশ্বাস নকৰে বুলিও মন্তব্য কৰি বিশাল নিৰ্বাচনী সভাৰে বৰক্ষেত্ৰীত শক্তি প্ৰদৰ্শন কৰে নাৰায়ণ ডেকাই। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে প্ৰতিবাদকাৰীয়ে গুৰুলা গুৰুলকৈ পিটিলে বিজেপি বিধায়কক, কলা চিয়াহী মাৰিলে গালৈ। এদল কৃষকে এজন বিজেপি বিধায়কক আগুৰি ধৰি গুৰুলা গুৰুলকৈ পিটন দিয়ে। বিধায়কজনৰ কাপোৰ ফালি তেওঁৰ গালৈ কলা চিয়াহী মৰা হয়। ঘটনাটো সংঘটিত হৈছে শনিবাৰে পাঞ্জাৱৰ মুক্তাচাৰ জিলাৰ মালট নামৰ ঠাইখনত। আবহাৰ সমষ্টিৰ বিজেপি বিধায়ক অৰুণ নাৰাং আৰু স্থানীয় পালি নেতাসকলক এখন সংবাদমেল সম্বোধন কৰিবলৈ যোৱা অৱস্থাত ঠাইখনৰ এটা প্ৰতিবাদী কৃষকৰ দলে আগুৰি ধৰে। প্ৰতিবাদীসকলে ঠাইখনৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত বিধায়কজন আহি পোৱালৈ ৰৈ আছিল। অহাৰ লগে লগে প্ৰতিবাদী কৃষকসকলে তেওঁলৈ কলাচিয়াহী নিক্ষেপ কৰে আৰু গাড়ীতো দাগ লগায়। তাৰ পাছত আৰক্ষীয়ে বিধায়ক আৰু পালিনেতা কেইজনক কাষৰ দোকান এখনলৈ লৈ যায় আৰু সুৰক্ষা প্ৰদান কৰে। কিন্তু অলপ পাছত যেতিয়া তেওঁলোক দোকানখনৰ পৰা ওলাই আহে, আৰক্ষীৰ অভিযোগ অনুসৰি প্ৰতিবাদকাৰীসকলে তেওঁলোকক মাৰধৰ কৰে আৰু বিধায়কজনক কাপোৰ ফালিবলৈ ধৰে। লগে লগে আৰক্ষীয়ে বিধায়কজনক সুৰক্ষিত স্থানলৈ লৈ যায়। ইতিমধ্যে ভাৰতীয় দণ্ডবিধি আইনৰ 307K হত্যাৰ চেষ্টাকে ধৰি কেইবাটাও ধাৰাত ৰুজু কৰা হৈছে গোচৰ। বৰ্তমান 250ৰ পৰা 300জন প্ৰতিবাদী কৃষকৰে গঠিত দলটোৰ বিৰুদ্ধে আৰক্ষীয়ে অনুসন্ধান চলাই আছে। পাঞ্জাৱৰ আটাইকেইটা প্ৰধান ৰাজনৈতিক দলেই ঘটনাটোক গৰিহণা জনাইছে। শিৰোমণি আকালী দলৰ নেতা সুখবৰ সিং বাদল আৰক্ষীয়ে জনপ্ৰতিনিধিক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে বুলি অভিযোগ কৰি নিৰপেক্ষ তদন্তৰ দাবী কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তৰুণ সিঙে কয় যে ঘটনাটোৰ আঁৰত আছে ৰাজ্যখনৰ শাসনাধিষ্ঠ কংগ্ৰেছ চৰকাৰ। সিঙে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী অমৰিন্দৰ সিঙৰ পদত্যাগৰ দাবী কৰে। কংগ্ৰেছ নেতা সুনীল জখৰে ঘটনাটোক আইনবিৰুদ্ধ বুলি অভিহিত কৰি কৈছে যে এনেধৰণৰ ঘটনা গণতন্ত্ৰত হ'বা নাপায় আৰু কৃষক আন্দোলনক দুৰ্বল কৰিব। আনহাতে সংযুক্ত কিষাণ মৰ্চা SKMৰ নেতা দৰ্শন পালে ঘটনাটোক গৰিহণা জনাই কৈছে যে তেওঁৰ সংগঠনে এনেধৰণৰ ঘটনাক উৎসাহিত নকৰে আৰু সকলো প্ৰতিবাদকাৰীয়ে সুস্থ আৰু শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰিব লাগে।